ৱেলকাম টু ছাইন্স গুৰু আছা মই চাইকুল ছাৰ সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত মই তোমালোকক ক্লাছ টেন জেনেৰেল চাইন্সৰ চেপ্তাৰ ফৰ্টিন শক্তিৰ উৎসসমূহ এই চৰ্চ অফ এনাৰ্জি এই চেপ্তাৰ আমি চুপাৰ ৰিভিজন কৰিম তোমালোকে চাই থাকিবা ইয়াতে চ এই চেপ্তাৰ যিটো আছে এই আইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি থ্ৰি যিটো ব্লুপ্ৰিণ্ট এই ব্লু প্ৰিণ্ট হিচাপত ইয়াতে ফ'ৰ মাৰ্কছ আছে ফ'ৰ মাৰ্কছৰ ভিতৰত ইয়াতে যিটো টু মাৰ্কছ আছে টু মাৰ্কছৰ এইটো আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ আহিব আৰু ইয়াতে ওৱান ওৱান মাৰ্কছৰ দুটা কুৱেশ্যন আহিব এইটো এম চি কি অব্লিক ভি এছ চি টাইপ তাৰ ভিতৰত এটা নলেজ বেছ আৰু এটা আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ আহিব এইটো মোৰ ৰাখিবা অকল তিনিটা তোমালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিবা আৰু যিমান পাৰা ভিডিঅ'টো তোমালোকে লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা যাতে তোমাৰ প্ৰতিজন বন্ধুৱে এই ভিডিঅ'টো চাই চাৰিৰ ভিতৰত চাৰি নম্বৰে পাবলৈ সক্ষম হয় আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো মাৰি দিবা প্ৰথমতে চোৱা শক্তিৰ উৎস চ'ৰ্চ অফ এনাৰ্জি চ' হোৱাট ইজ দ্য মেইন চৰ্চ অফ এনাৰ্জি শক্তিৰ প্ৰধান বা মূল উৎস কি শক্তিৰ প্ৰধান মূল উৎস হৈছে সূৰ্য সূৰ্যৰ পৰাই সকলো শক্তি আহে অ'কে চ' উদ্ভিদে সূৰ্যৰ পৰাই শাল সংশ্লেষণ প্ৰক্ৰিয়াৰে শক্তি লাভ কৰে আৰু এই এই শক্তি আমি পাওঁ ঠিক আছে ইনডাইৰেক্টলি চ' আমি সূৰ্যৰ পৰাই শক্তিবিলাক পাওঁ এটা বস্তু মন কৰিবা এই শক্তিৰ ভাল উৎস কি এইটো ওৱান মাৰ্কছৰ এটা কুৱেশ্যন আহিব পাৰে যে শক্তিৰ ভাল উৎস হ'বলৈ হ'লে কিছুমান গুণ থাকিব লাগিব যেনেকৈ ই বায়ু প্ৰদূষণ কৰিব নোৱাৰিব ইয়াৰ কেলৰিমান বেছি হ'ব লাগিব ই মৃতব্য হ'ব লাগিব চ' এইবিলাক লিখিলে তোমাৰ আনচাৰটো হৈ যাব বা শক্তিৰ আদৰ্শ শক্তিৰ উৎসৰ গুণসমূহ কি কি এইবিলাক এইবিলাক গুণ লিখিব লাগিব অ'কে চ' ইয়াতে তোমালোকে কিছুমান বস্তু দিয়া আছে যাতে অধিক তাপ উৎপন্ন কৰিব লাগিব বেছি ধোঁৱা উৎপন্ন কৰিব নালাগিব সহজে উপলব্ধ হ'ব লাগিব এইবিলাক গুণ তাৰপিছত চোৱা ইয়াতে চোৱা ভাল শক্তিৰ উৎস বা ভাল ইন্ধন ৰিলেটেড কুৱেশ্যন এতিয়া ইন্ধন বুলি ক'লে তুমি ইয়াতে কি তুমি যাৰ প্ৰতি কেলৰিমান যাৰ বেছি তাক আমি ভাল ইন্ধন বুলি ক'ম আৰু যিটো সহজে উপলব্ধ বা সঞ্চয় সহজ খাদ্য আর আন আনঠাইলে নিয়াটো আমি সুবিধাজনকভাবে লোক আর মৃতব্যেই এই পাব সময় পাবি সাকে আমি ভাল ইন্ধন কম শক্তির ভাল উৎস আর ভাল ইন্ধন প্রায় রিলেটেড কোশ্চিন তুমি দুই তিনটামান ইয়াতে গুণ লিখলে হয়ে যাব তো যদি তুমি আহার গরম করলে যিকোনো শক্তির উৎস ব্যবহার করলে কম তেন কোনটো করবা নিশ্চিতভাবে তুমি এলপিজি ব্যবহার করবা কারণ ইয়াতে বায়ু প্রদূষণ নহয় ঠিক আছে এইটো তুমি দিব দিপা তারপর চা পরম্পরাগত শক্তির উৎস ইয়াতে কনভেনশনাল সোর্স অফ এনার্জি পরম্পরাগত শক্তির উৎসব কি কি প্রথমে এইটুকু আগত চাই এক নম্বর কি আছে জীবাশ্ম ইন্ধন জীবাশ্ম ইন্ধন আছে পরম্পরাগত শক্তির উৎস তারপর তোমালকে চা ইয়াতে কি জলশক্তি প্রকল্প জলশক্তি প্রকল্পের আগত তোমার তাপভিত্তিক শক্তি প্রকল্প সো এইবিল পরম্পরাগত শক্তিৰ উৎসৱ মানে এই তাহানিৰ যুগৰ পৰা এইবিলাক চলি আহিছে চ' পৰম্পৰাগত কনভেনশ্যন এতিয়া চোৱা জীৱাশ্ম ইন্ধন চ' জীৱাষ্ ইন্ধন কোনবোৰ পায় জীৱাষ্ ইন্ধন কি জীৱাষ্ ইন্ধন যেনে কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ এইবিলাক হৈছে জীৱাষ্ ইন্ধন আমাৰ ভাৰতবৰ্ষত এই এইটো এনেকুৱা টাইপৰ আমাৰ শক্তিৰ উৎসৱ আমি পাওঁ কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ জলবিদ্যুৎ নিউক্লি নিউক্লিয় বা বতাহ ইয়াৰ পৰাই আমি শক্তি পাওঁ ঠিক আছে জীৱাষ্ ইন্ধনবোৰ হৈছে কি কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ যেনেকৈ চি এন জি কম্প্ৰেছ নেচাৰেল গেছ এইটো হৈছে প্ৰাকৃতিক গেছ আৰু এই জীৱাশ্ম জম্ম ইন্ধনবোৰ সকলোবোৰ অনবীকৰণযোগ্য শক্তিৰ উৎস মনত ৰাখিম এইবিলাক কি অনবীকৰণ নন ৰিনিউৱেবল এইবিলাক এবাৰ ব্যৱহাৰ কৰাৰ পিছত আকৌ পুনৰাই ইয়াক পাব নোৱাৰি ব্যৱহাৰ কৰিলে একেবাৰে শেষ হৈ যায় ঠিক আছে যেনেকৈ তেল পুৰি আমি যে বাইক চলাওঁ তেল পুৰিলে শেষ হৈ যায় চ' এইবিলাক হৈছে অনবীকৰণযোগ্য ঠিক আছে এবাৰ ব্যৱহাৰ কৰিলে পুনৰাই ইয়াক পাব নোৱাৰি চ' জীৱাশ্ম ইন্ধন ইয়াতে সুবিধা আহে অসুবিধাও আহে অসুবিধা বিশেষভাৱে আহে কি অসুবিধা কি জীৱাষ্ম ইন্ধন কি ইয়াক বায়ু প্ৰদূষণ কৰে ঠিক আছে আৰু জীৱাশ্ম ইন্ধনৰ ফলত কি তোমাৰ যদি এচিড বৰষুণৰ সৃষ্টি হয় জীৱাশ্ম ইন্ধনৰ ফলত যদি গ্ৰীণ হাউচ ইফেক্ট ইফেক্ট হয় গোলকীয় উত্তাপ বৃদ্ধি হয় চ' এইবিলাক জীৱাশ্ম ইন্ধনৰ দহনৰ ফলত হয় কিন্তু ইয়াৰ অসুবিধাও আছে জীৱাশ্ম ইন্ধন কি পৰিবহণত সুবিধা এই ঠাইৰ পৰা আন ঠাইলৈ লৈ যোৱাটো অসুবিধাজনক ঠিক আছে চ' এইবিলাক কিছুমান সুবিধাও আছে অসুবিধাও আছে তুমি দুটা বস্তুৱে চাব লাগিব অ'কে তাৰপিছত চোৱা জীৱাষ্ম ইন্ধনৰ পিছত ইয়াতে চোৱা এটা বস্তু আহিছে ডাইনেম কি পৰীক্ষা এইটো এবাৰ কিনিছিল যে ডাইনেম কি ডাইনেম হৈছে তুমি ইয়াতে দিয়া আছে যে চোৱা যান্ত্ৰিক শক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰ কৰা এবিধ সঁজুলি ঠিক আছে ইয়াতে চ' চাইকেলতো কেতিয়াবা লগোৱা হয় যান্ত্ৰিক শক্তিৰ পৰা বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰ কৰা এবিধ সঁজুলিক ডাইনেম বুলি কোৱা হয় অ'কে তাপভিত্তিক শক্তিৰ প্ৰকল্প কি পৰীক্ষাত যদি ডাইৰেক্ট এইটোৱে কছি আহে তাপভিত্তিক শক্তি প্ৰকল্পৰ জৰিয়তে আমি ইন্ধন পুৰি বায়ু শক্তি উৎপাদন কৰি তাৰ পৰা আমি বৈদ্যুতিক শক্তি পাব পাৰি চ' এইটোৱে হৈছে তাপভভিত্তিক শক্তি প্ৰকল্প আৰু এই প্ৰকল্পটো চোৱা আমি কয়লা কয়লাৰ খনি বা তেলৰ খনিৰ ওচৰত স্থাপন কৰা হয় ইয়াতে তেল বা কয়লা পুৰি তাৰপৰা যি পানী আছে পানীৰ তলত এইটো তোমাৰ এইটো তাপ উৎপাদন কৰা হয় ঠিক আছে আৰু তেতিয়া পানীৰ পৰা ভাপ ভাপটো ওলায় এই ভাপটো পাইপৰ পাইপেৰে লৈ গৈ টাৰ্বাইন ঘূৰাই কি বৈদ্যুতিক ভক্তি উৎপাদন কৰা হয় সেইটো মনত ৰাখিবা প্ৰথমেটো ইন্ধন পুৰিব লাগিব তাৰপিছতে তাপ উৎপন্ন হ'ব তাপৰ পৰা আমি কি ইয়াতে চোৱা বৈদ্যুতিক শক্তি আমি পাম ঠিক আছে এইটো হৈছে তাপভিত্তিক শক্তি প্ৰকল্প আৰু এইটো চোৱা এইটো কয়লা বা তেলৰ কোপৰ ওচৰতে কিয় স্থাপন কৰা হয় কাৰণ কি তেল তেল বা কয়লাটো পুৰি এইটো তাপ উৎপাদন হ'ব তাৰ পৰা পানী গৰম হৈ ভাপ উৎপন্ন হ'ব তাৰ পিছতহে আমি বৈদ্যুতিক শক্তি পাব পাৰিম টাৰ্বাইনটো ঘূৰাইছোঁ সেইকাৰণে কি যিহেতু কয়লা বা তোমাৰ তেল ইহঁতে পৰিবহণ কৰাটো অসুবিধা সেইকাৰণে সুবিধাৰ কাৰণে কি কৰা হয় সিহঁতক পুৰি বৈদ্যুতিক তাপ শক্তিৰ পৰা বৈদ্যুতিক শক্তি উৎপাদন কৰি দূৰ দূৰণিলৈ আমি কি এই যিটো শক্তি আমি পালোঁ এই শক্তিটো আমি স্থানান্তৰণ কৰিব পাৰি চ' সেইকাৰণে কয়লাৰ খনিৰ ওচৰত তোমাৰ এই তাপভিত্তিক শক্তি প্ৰকল্পবিলাক স্থাপন কৰাটো এইটো সুবিধাজনক অ'কে পৰিবহণৰ সুবিধাৰ কাৰণে এইটো বেচিকেলি কৰা হয় তাৰপিছত শক্তি প্ৰকল্প যিটো আছে এটা বস্তু মন কৰিব তাপভিত্তিক শক্তি প্ৰকল্প কিন্তু অনবিকৰণযোগ্য শক্তিৰ উৎসৱ ঠিক আছে কাৰণ ইয়াতে তেলা তেল বা কয়লা ইয়াতে দহন কৰিহে এইটো উৎপাদন কৰা হয় তাৰপিছত জলশক্তি প্ৰকল্প চোৱা জলশক্তি প্ৰকল্প কি ইয়াতে স্থিতিশক্তিৰ পৰা আমি বৈদ্যুতিক শক্তি পাব পাৰি চোৱা বা বুৱতি পানীৰ গতিশক্তি পানীৰ গতিশক্তি বা উচ্চতাত থকা পানীৰ স্থিতিশক্তিৰ পৰা আমি বৈদ্যুতিক শক্তি পাওঁ আৰু বেছিভাগ ইয়াতে চোৱা জলশক্তি প্ৰকল্প আমাৰ ভাৰতবৰ্ষত কি নদীৰ নদী বান্ধ দিহে এইটো এই প্ৰকল্পটো স্থাপন কৰা হয় কাৰণ তেনেকুৱা ঠাই আমাৰ ভাৰতবৰ্ষত কম যে বুৱতী নদীৰ পানী তেনেকুৱা ঠাই আমাৰ কম চ' সেইকাৰণে পানী তাত জমা কৰি পানীটো স্থিৰ কৰা হয় স্থিতি শক্তিলৈ ৰূপান্তৰ কৰা হয় আৰু তাৰ পৰা কিছুমান ছয় ইয়াতে দিয়া আছে সেইটো ছুইচটো যেতিয়া খুলি দিয়া হয় চুইচটো খুলি দিলে পানী পানী স্পীডত আহিব ঠিক আছে দ্ৰুতগতিত আহিব আহি কি ইয়াতে চোৱা টাৰবাইন দিয়া আছে ইয়াতে টাৰবাইনটো ঘূৰাই ইয়াত তাৰপিছত আমি কি বৈদ্যুতিক শক্তি পাম চ' এনেদৰে চোমাৰ এই নদী বান্দৰ জৰিয়তে জলবিদ্যুৎ প্ৰকল্পৰ জৰিয়তে আমি বৈদ্যুতিক শক্তি আমি উৎপাদন কৰিব পাৰিম আৰু এই যিটো শক্তি এইবিলাক হৈছে নবীকৰণযোগ্য শক্তিৰ উৎস মনত ৰাখিবা জল জলশক্তি যিটো আছে সেইটো হৈছে নবীকৰণযোগ্য শক্তিৰ উৎস কিন্তু ইয়াতে অসুবিধাও আছে অসুবিধা কি আমি নদী বান্ধ নিৰ্মাণ কৰিহে ইয়াৰ পৰা আমি বজি শক্তি পাইছোঁ চ' নদী বান্ধ নিৰ্মাণৰ ক্ষেত্ৰত কি ইয়াতে চ' ইক' চিষ্টেমৰ অসুবিধা হয় পৰিচয় তন্ত্ৰত এটা বেঘাত জন্মে আৰু কি বৃহৎ ভূখণ্ডৰ ইয়াতে প্ৰয়োজন হয় আৰু কি হয় খেতি পথাৰ নষ্ট হৈ যায় চ' এইবিলাক কিছুমান কাৰণ আছে যিটো তোমাৰ অসুবিধাৰ দিশত আমি মনত ৰাখিব লাগিব এতিয়া চব পৰম্পৰাগত শক্তিৰ উৎস কিছুমান প্ৰযুক্তিবিদ্যাৰ ব্যৱহাৰ কৰি আকৌ বিভিন্ন ধৰণৰ নতুন নতুন তোমাৰ শক্তিৰ উৎস উদ্ভাৱন কৰা হয় যেনেকৈ চোৱা এতিয়া জীৱভৰ বা বায়ো মাছ কি পৰীক্ষাত আহে বায়ো মাছ উদ্ভিদ আর পৰা আহরণ করা ইন্ধনক জীবভর বলে কয় এই মনত ৰাখিবা এটা চা উদ্ভিদ আর প্রাণীজাত গতিহাস এই জীবভর বলে কয় যে এইবোৰ ইন্ধন ইন্ধন তুমি এনেক লিখবা যে আৰু আর পৰা আহরণ করা হয় তাকে জীবভর বলে কোৱা হয় যে তুমি খরি খরি এটা জীবভর ওকে তারপর তোমার গোবর গ্যাস গোবর গেছটো কি এটা জীবভর এই মনত রাখবা তারপর আন একটা বস্তু আছে ইয়াতে জৈব যিটো আছে জৈব গেস তোমার কি কাৰ পাৰ্চেণ্টেজ বেছি থাকে মনত ৰাখিবা এইটো মিথেন যিটো আছে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট থাকে চেভেণ্টি ফাইভ পাৰ্চেণ্ট মিথেন মিথেন মানে চি এইচ ফ'ৰ অ'কে চ' মিথেনৰ পৰিমাণ আটাইতকৈ বেছি থাকে জৈৱ গেছত এইটো মনত ৰাখিবা তাৰপিছত চোৱা ইতে বায়ুকল জল বায়ু শক্তি যিটো আছে বায়ু শক্তি পৰম্পৰাগত ব্যৱহাৰৰ পৰিৱৰ্তন অনা হৈছে ইয়াতে কি বায়ুকল স্থাপন কৰি টাৰ্বাইন ঘূৰাই বায়ু শক্তিৰ পৰা আমি বৈদ্যুতিক শক্তি পাব পাৰি চ' এনেকৈ তোমাৰ ইয়াৰ আগততো বায়ুকলৰ চমুটকা আহিছিল কিন্তু এইবাৰতো তেনেকৈ নাহিব চ' বায়ুকল কি চ' বায়ুকলৰ জৰিয়তে বায়ুকল এটা হৈছে আহিলে যাৰ জৰিয়তে তো বায়ু শক্তিৰ পৰা আমি কি বদ্যুতি শক্তিলৈ আমি ৰূপান্তৰ কৰিব পাৰি চ' বা বায়ু শক্তিক পৰা বদ্যুতি শক্তি লৈ ৰূপান্তৰ কৰা এনেকৈ লিখিব পাৰা ডাইৰেক্ট এইবিলাক কুৱেশ্বিন দি দিয়ে আৰু এই বায়ু শক্তি যিটো আমি পাওঁ ইয়াতে চ' সকলো ঠাইতে আমি বায়ুকল স্থাপন কৰিব নোৱাৰি উপকূলীয় অঞ্চলত কৰিব লাগে য'ত কি বতাহৰ বেগ টু ফিফটিন কিলোমিটার পার আওয়ার ঠিক আছে ফিফটিন কিলোমিটার পার আওয়ারত প্রতি ঘন্টা যেতে বতাহ বই থাকিব তেকা অঞ্চল বায়ুকল স্থাপন করে আমি কি এই বায়ু শক্তি পারি বা টারবাইন ঘুরে বায়ু শক্তি পাবি সো তার আমি ইয়াক সঞ্চয় করি বিভিন্ন দূর দূরণিল আমি ইয়াক লি কিন্তু ইয়ার অসুবিধাটা হয়েছে কি ইয়াতে বৃহৎ পরিমাণের পুঁজির প্রয়োজন আর ইয়াত উৎপাদনের যদি বৈদ্যুতিক শক্তির উৎপাদনের যদি পরিমাণ এই নিচেই কম ঠিক আছে এই কিছু ইয়ার অসুবিধাও আছে যেনেকৈ চোৱা ইয়াতে কুৱেশ্যন দি আছে জীৱাশ্ম ইন্ধনৰ অসুবিধা মই অলপ আগত ক'লোঁ আমি আমি শক্তিৰ বিকল্প উৎস বিচাৰোঁ কিয় চ' এইটো এটা ডাঙৰ কুৱেশ্বিন চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যনো হয় যিহেতু টু মাৰ্কছৰ এটা আণ্ডাৰষ্টেণ্ডিং বেছ কুৱেশ্বন আছে আমি আমি শক্তিৰ বিকল্প উৎস বিচাৰোঁ কাৰণ আমি ব্যৱহাৰ কৰা বেছিভাগ শক্তিৰ উৎস হৈছে অনবীকৰণযোগ্য শক্তিৰ উৎস চ' অনবীকৰণযোগ্য শক্তিৰ উৎস এটা সময়তকৈ শেষ হৈ যাব পাৰে সেইকাৰণে আমি বিকল্প শক্তিৰ উৎস বিচাৰোঁ যাতে ভৱিষ্যত প্ৰজন্ম সুৰক্ষিত হয় ওকে সো এইটাই ইয়ার কারণ টু মার্কসর কারণে লিখব সামার সুবিধারভাবে বায়ু আৰু জলশক্তি প্রকল্প ব্যবহার কি পরিবর্তন অনা হয়েছে তোমালকে মানে দেখ বায়ু শক্তির ক্ষেত্রতে বায়ুকল স্থাপন করা হয়েছে আর জলশক্তি প্রকল্প ক্ষেত্রে নদী বান নির্মাণ করে জলশক্তি প্রকল্পর ইত্যাদি উন্নতিকরণ করা হয়েছে এই দুটা বস্তু লিখব ওকে সো টু মার্ক্সর কোয়েশন মে বি আবার পারে এতে চোয়া এ অপরম্পরাগত শক্তির উৎস ইতে প্রধানত হয়েছে তোমার এই যে সৌরশক্তি ঠিক আছে সৌৰশক্তি আমি কেনেদৰে ব্যৱহাৰ কৰোঁ আমি চোৱা সৌৰ শক্তিৰ ইয়াতে চোৱা পৰীক্ষাত এটা বস্তু আহে যে সৌৰ শক্তিত কি দাপন ব্যৱহাৰ কৰা হয় তোমালোকে মন কৰিবা ইয়াতে চোৱা সৌৰ শক্তিত ইয়াতে চোৱা এই যে এইটো অবতল দাপন ব্যৱহাৰ কৰা হয় মনত ৰাখিবা এইটো সৌৰ শক্তিত কি তোমাৰ অবতল দাপন ব্যৱহাৰ কৰা হয় এইটো পৰীক্ষাত আহে আৰু তাৰপিছত চোৱা ইয়াতে কি সৌৰ শক্তিৰ সুবিধা আৰু অসুবিধা আহে চোৱা সৌৰ শক্তিৰ সুবিধাটো কি সৌৰশক্তিৰ সুবিধাটো হৈছে কি ইয়াতে চোৱা ইয়াৰ বায়ু প্ৰদূষণ নহয় অ'কে নাম্বাৰ ওৱান আৰু অসুবিধাটো কি সৌৰশক্তি ডাৱৰীয়া দিনতো আমি ব্যৱহাৰ কৰিব নোৱাৰি যদি এতিয়া বৰষুণ যেতিয়া পৰিব ডাৱৰীয়া দিন ইয়াৰ সৌৰ শক্তি ইয়াৰ ব্যৱহাৰ আমি কৰিব নোৱাৰি চ' সুবিধাও আছে অসুবিধা হৈছে ইয়াতে চোৱা চ'লাৰ কুকাৰ কি চ'লাৰ কুকাৰ কি তোমাৰ বৈদ্যুতিক শক্তিৰ পৰা বা সৌৰশক্তিৰ পৰা সৌৰশক্তি তোমাৰ প্ৰয়োগ কৰি তোমাৰ খাদ্যবস্তু গৰম কৰা এটা আহিলে এইটো হৈছে চ'লাৰ কুকাৰ অ'কে চ' এনেদৰে তুমি লিখিব পাৰা তাৰপিছত চোৱাই ইয়াতে আন এটা কেশ্বিন আহে যে সৰু শক্তিটো যিটো আছে ফলক আছে সৰু শক্তি আমাৰ সঞ্চয় কৰাৰ কাৰণে ফলক ব্যৱহাৰ কৰিব লাগিব যে এইটো চিলিকনৰ দ্বাৰা তৈয়াৰী মনত ৰাখিবা সৌৰ কোক যিটো আছে সৌৰ কোক যিটো আমি চ'লাৰ বুলি কওঁ এই চ'লাৰটো চিলিকনৰ দ্বাৰা তৈয়াৰী কিন্তু এটা বস্তু মন কৰিব পৰীক্ষাত এইটো আহিছিল যে ইয়াতে চোৱাই যে ফলকৰ কোকসমূহৰ আন্তঃসংযোগৰ বাবে ৰূপ ব্যৱহাৰ কৰা হয় ফলকৰ কৌসুমূহৰ আন্তঃ সংযোগৰ বাবে কি ধাতু ব্যৱহাৰ কৰা হয় ইয়াতে অপশ্যন দিয়া আছিল চিলিকন ৰূপ অমুক তমুক এইটো সেইটো হ'ব কি ৰূপ ঠিক আছে এইটো মহন্ত ৰাখিবা পৰীক্ষাত এইটো বেছিভাগেই চিলিকন দি দিছে মই দেখিছিলোঁ তাৰপিছত চোৱা সমুদ্ৰৰ ওপৰত প্ৰাপ্ত শক্তি ইয়াতে তিনি ধৰণৰ আছে যেনে জোৱাৰ ভাতাৰ শক্তি তৰংগ শক্তি আৰু মহাসামুদ্ৰিক তাপী শক্তি ইয়াৰ এটা অসুবিধা আহে চ' অসুবিধা চোৱা সমুদ্ৰৰ পৰা সমুদ্ৰৰ ওপৰত প্ৰাপ্ত শক্তিত মই এটা অসুবিধা কৈ দিছোঁ এইটো কি ইয়াতে বৃহৎ সংখ্যক পুঁজিৰ প্ৰয়োজন বৃহৎ পৰিমাণৰ পুঁজিৰ প্ৰয়োজন আৰু ইয়াতে উৎপাদন হোৱা শক্তিৰ পৰিমাণ কম এইটো তুমি তিনিওটাতে লিখিব পাৰা তৰংগ শক্তিৰ ক্ষেত্ৰতে এইটো জোৱাৰ ভাতৰ শক্তি বা মহামুদ্ৰিক তাপীয় শক্তিৰ ক্ষেত্ৰতে এইটো অসুবিধাত তুমি এইটো লিখিব পাৰা অ'কে চ' এনেই সৰু সৰু কনচেপ্ট তুমি জানিব লাগিব তাৰপিছত চোৱা ভূতাপীয় যিটো শক্তি আছে ভূতাপীয় শক্তিটো কি এইটো চোৱা উষ্ম যিটো গৰম পানীৰ যিটো উহ য'ত আছে ভূগৰ্ভৰ গভীৰতাত মাটিৰ তলত এনেকুৱা কিছুমান ঠাই আছে যিটো উষ্ম অঞ্চল তাতে কিছুমান পানী থাকে এই পানীবোৰ ভাব হৈ ভাৱ হৈ বাষ্প আগৰে তাত ৰৈ যায় আৰু তাত কি পাইপ লগাই সেই বাষ্পটো টাৰবাইন লৈ আনি টাৰবাইন ঘূৰাই তাক আমি বৈদ্যুতিক শক্তি আমি উৎপাদন কৰিব পাৰি সেই প্ৰক্ৰিয়াটোক কি তোমাৰ ভূতাপীয় শক্তি এই শক্তিক কি ভূতাপীয় শক্তি বুলি কোৱা হয় তো এইখিনিতে চোৱা ইয়াতে নিউক্লীয় শক্তি ভূতাপীয় শক্তিটো কি এইটো তোমাৰ তোমাৰ নবীকৰণযোগ্য শক্তিৰ উৎসৱে এইটো পৰিব ঠিক আছে তাৰপিছত চোৱা নিউক্লিয় যিটো শক্তি আছে নিউক্লিয় ৰিয়েক্টৰত সংযোজন বা বিয়োজন ঘটাই ত' ইয়াতে নিউক্লীয় শক্তি উৎপাদন কৰা হয় চ' নিউক্লীয় শক্তি উৎপাদনৰ ক্ষেত্ৰত ইয়াতে কিছুমান কোৱেশ তোমালোকে ইয়াতে আহে যেনেকৈ নিউক্লিঅ' বিয়োজন নামৰ এটা প্ৰক্ৰিয়াত গধুৰ পৰিমাণৰ কি কি ইয়াতে কি কি পৰমাণুৰ পৰা আমি কি নিউক্লিয় শক্তি পাব পাৰোঁ যেনে ইউৰেনিয়াম প্লুটিনিয়াম থৰিয়াম চ' ইয়াতে কিছুমান এম চিকিউ কোৱেশ দিয়ে যে তলৰ কণটো পৰমাণুৱে কি পৰমাণুৰ পৰা নিউক্লিয় শক্তি আমি পাব নোৱাৰি চ' এই তিনিটা দি বেলেগ এটা দি দিলে চ' ইয়াতে এটা ডিষ্ট্ৰিক্টত এম চি কিউ দিছিলে ঠিক আছে আৰু চোৱা ইয়াত ইয়াৰ চোৱা কিছুমান সুবিধাও আছে অসুবিধাও আছে যেনে কি নিউক্লিয় ইঞ্জনৰ নিউক্লিয় শক্তিৰ সুবিধা কি ইয়াতে প্ৰচুৰ পৰিমাণে আমি এটা নিউক্লিয় ৰিয়েক্টেডত আমি প্ৰচুৰ পৰিমাণে আমি শক্তি পাব পাৰি আৰু ই কি প্ৰদূষণমুক্ত ঠিক আছে খুব কম প্রদূষণ হয় নিউক্লিয় শক্তি আমি পাও। আর ইয়াত অসুবিধাটা কি ই বিপদজনক ঠিক আছে আর ইয়াত খরচর পরিমাণ অত্যাধিক হয় আর ই কি ই কি বিপদজনক হয় ই শক্তি উৎপাদনের ক্ষেত্রে বিপদজনক আর ই কি সংরক্ষণের ক্ষেত্রে ইয়ার কিছু অসুবিধা দেখবলে পাওয়া যায় সো এই কেটা সুবিধা আর অসুবিধা তুমি নিউক্লিয় শক্তির ভিতরে তুমি পাব পাবো ইয়াতে ইউক্লিয় শক্তি শক্তি বহুল ব্যবহার বাধাগ্রস্ত ইয়াতে কিছুমান আছে যেনেকৈ ইয়াতে চোৱা নিউক্লীয় শক্তি প্ৰকল্পৰ অত্যাধিক নিৰ্মাণে যে ব্যয় বা প্ৰদূষণ পৰিৱেশ প্ৰদূষণ তীব্ৰ সং হয় ইউৰিনিয়ামৰ সীমিত উপলব্ধিতা শক্তি নিউক্লীয় শক্তিৰ বহুল ব্যৱহাৰত বাধাগ্ৰস্ত হয় চ' ইয়াতে চোৱা খৰচৰ পৰিমাণ অত্যাধিক মই যিটো আগত ক'লো আনে প্ৰদূষণ বেছিকৈ ইয়াতে হয় এইবিলাক অসুবিধাত তুমি লিখিব পাৰা অ'কে তাৰপিছত ছাৰ নিউক্লিয় সংযোজন কি বিয়োজন কি চোৱা নিউক্লিয়াছৰ দুটা নিউক্লিয়াছ সৰু সৰু পাতল দুটা নিউক্লিয়াছ সংযোগ কৰাই সংযোগ কৰাটোৱে নিউক্লিয় সংযোজন ইয়াতেও কিছুমান শক্তি উদ্ভৱ হয় বা নিউক্লিয় বিয়োজন কি ডাঙৰ যিবিলাক নিউক্লিয়াছ আছে যেনেকৈ তোমালোকৰ যিটো মই দেখুৱাই দিলোঁ যেনে তোমাৰ এই যে ইউৰিনিয়াম প্লুটিনিয়াম থৰিনিয়াম এইবিলাক ডাঙৰ নিউক্লিয়াছ এই ডাঙৰ নিউক্লিয়াছ ভাঙি সৰু সৰু নিউক্লিয়াছটো ৰূপান্তৰ কৰা হয় চ' এই ইয়াতেও কিছুমান শক্তি উৎপন্ন হয় এই শক্তিবোৰক কি নিউক্লীয় শক্তি অ'কে ত' এই সুবিধা অসুবিধাটো ভেৰি ইম্পৰ্টেণ্ট নিউক্লিয় শক্তিৰ ক্ষেত্ৰত তো কোন ধৰণৰ দাপন উত্তল নে অৱতল সৰু কুকাৰত ব্যৱহাৰ কৰে নিশ্চিতভাৱে এইটো অৱতল দাপন ব্যৱহাৰ কৰা হয় সমুদ্ৰৰ পৰা পাব পৰা শক্তিৰ সীমাবদ্ধতা এটাই মনত ৰাখিবা চ' ইয়াতে অকল সাগৰৰ পাৰতেই এইটো উৎপাদন কৰিব পাৰি আৰু ইয়াৰ ক্ষেত্ৰত প্ৰচুৰ পৰিমাণৰ তোমাৰ ধন ব্যয় কৰিব লাগে ঠিক আছে আৰু উৎপাদন যিটো শক্তি উৎপাদনৰ পৰিমাণটো কম এই এইবিলাক মনত ৰাখিবা আৰু সঞ্চয় কৰাটো ইয়াৰ অসুবিধাজনক বা পৰিবহণৰ ক্ষেত্ৰত ইয়াৰ অসুবিধাজনক তাপীয় শক্তি কি তাপৰ পৰা উৎপাদন কৰা যি শক্তি তাপীয় শক্তি নিউক্লীয় শক্তিৰ অসুবিধা মই অলপ আগত ক'লোঁ ইয়াতে ব্যয় বহুল আৰু প্ৰদূষণৰ মাত্ৰা অত্যাধিক পৰিৱেশৰ ওপৰত প্ৰভাৱ পৰিৱেশৰ ওপৰত পৰিৱেশৰ ওপৰত প্ৰভাৱ কি কি থাকে যিহেতু চি এন জি যিটো আছে চি এন জি হৈছে কম্প্ৰেছ নেচাৰেল গেছ এইটো মন কৰিবা ত' শক্তিৰ উৎস এটা প্ৰদূষণমুক্ত হ'ব পাৰেনে কিয় পাৰে কিয় নোৱাৰে এইটো চোৱা শক্তিৰ উৎস এটা সম্পূৰ্ণৰূপে প্ৰদূষণমুক্ত হ'ব নোৱাৰে কিছুমান শক্তিৰ উৎস প্ৰদূষণ কিছুমান বেছিকৈ প্ৰদূষণ কৰে যেনেকৈ জীৱাশ্ম ইন্ধন আৰু আন কিছুমান আছে যেনেকৈ সৌৰ শক্তি ই কমকৈ প্ৰদূষণ কৰে সৌৰ শক্তি তোমাৰ সৌৰ ফলকৰ জৰিয়তে সৌৰ শক্তি আমি সঞ্চয় কৰোঁ কিন্তু সৌৰ ফলক উৎপাদনৰ ক্ষেত্ৰত তোমাৰ কি অলপ হ'লেও প্ৰদূষণ হয় চ' এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে কোনো শক্তিৰ কোনো উৎসই হাণ্ড্ৰেড পাৰ্চেণ্ট প্ৰদূষণমুক্ত হ'ব নোৱাৰে তাৰপিছত চোৱা দুই নম্বৰ কুৱেশ্যন ইমান ইম্পৰ্টেণ্ট নহয় তথাপিও তোমালোকে চাবা এক নম্বৰ কুৱেশ্বিন ইয়াতে ম'ষ্ট ইম্পৰ্টেণ্ট হৈ আছে উদ্ভিদৰ শক্তি এটা কিমান দিনলৈ টিকি থাকিব ছাৰ উদ্ভিদৰ শক্তি তোমালোকে জানি ৰাখিবা ইয়াতে চোৱা এই কনচেপ্টটো জানিব লাগিব যে নবীকৰণযোগ্য অনবীকৰণযোগ্য মই অলপ আগত যিটো আলোচনা কৰিলোঁ যিবিলাক শক্তিৰ উৎস তোমাৰ পুনৰ উদ্ভৱ এবাৰ ব্যৱহাৰ কৰি ব্যৱহাৰ কৰিলে কি নষ্ট হৈ যায় ঠিক আছে এবাৰ ব্যৱহাৰ কৰিলে ইয়াক আকৌ পাব নোৱাৰি যেনেকৈ জীৱাশ্ম ইন্ধন কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ এইবিলাক হৈছে অনবীকৰণযোগ্য শক্তিৰ উৎস যিবিলাক আমি পুনৰাই পাব পাৰি যেনেকৈ বায়ু শক্তি জলশক্তি ঠিক আছে এইবিলাক পুনৰাই পাব পাৰিবা জীৱ ভৰ চ' এইবিলাক হৈছে নবীকৰণযোগ্য শক্তিৰ উৎস আৰু চা অনবীকৰণযোগ্য যিবিলাক শক্তিৰ উৎস এইবিলাক হৈছে খয়িষ্ণু খয়িষ্ণু শক্তিৰ উৎস বুলিয়ে ক'ব পাৰি আৰু যিবিলাক নৱীকৰণযোগ্য শক্তিৰ উৎস এইবিলাক হৈছে তোমাৰ অসয়িষ্ণু শক্তিৰ উৎস চ' এইটো খয়িষ্ণু অখয়িষ্ণু নৱীকৰণ অনবীকৰণ এইটো কনচেপ্টটো তোমালোকে ক্লিয়াৰ হোৱাটো নিতান্ত দৰকাৰ অ'কে চ' ইয়াতে তুমি নৱীকৰণযোগ্য বুলি বিবেচনা কৰা শক্তিৰ দুটা উৎস নাম লিখা তুমি লিখিব পাৰা চ' নবীকৰণযোগ্য শক্তিৰ উৎসৱ যেনেকৈ সৌৰ শক্তি ঠিক আছে জলশক্তি বায়ু শক্তি এইবিলাক হৈছে নবীকৰণযোগ্য শক্তিৰ উৎস এতিয়া তুমি পচন্দ কৰাৰ কাৰণ দিব লাগিব টু মাৰ্কছৰ কাৰণে তুমি নিজৰ নিজৰ কাৰণটো তুমি দাঙি ধৰিবা ইয়াতে যে ই কমকৈ প্ৰদূষণ কৰে ঠিক আছে ই সহজে পাব পাৰি বা মৃতব্যায় বিভিন্ন ধৰণৰ কাৰণ হ'ব পাৰে চ' সঞ্চয় সহজ খাদ্য চ' এইবিলাক দুই তিনিটামান কাৰণ তুমি দি দিবা অ'কে তুমি কৈষ্ণু বুলি বিবেচনা কৰা শক্তি দুটা উৎস পচন্দ কৰাৰ কাৰণ চ' খৈষ্ণু যেনেকৈ তোমাৰ জীৱাষ্্য় ইন্ধন কৈষ্ণু ঠিক আছে এনেকৈ তুমি কাৰণটো ইয়াতেও দি দিবা তাৰপিছত চোৱা অনুশীলনীৰ প্ৰথম কুৱেশ্বনটো চোৱা ইয়াতে তিনিটা অনুশীলনীৰ তিনিটা এম চি কিউ আছে তিনিটাৰ ভিতৰত এটা আহিব মনত ৰাখিবা তিনিটাৰ ভিতৰত এটা আহিব প্ৰথম কুৱেশ্যনটো চোৱা পানী গৰম কৰিবলৈ সৌৰ জল হিটাৰ ব্যৱহাৰ কৰিব নোৱাৰা দিন এইটো ডাৱৰীয়া দিনত আমি সৌৰ জল হিটাৰ আমি ব্যৱহাৰ কৰিব নোৱাৰি তলৰ কোনটো জীৱ্যৰ শক্তিৰ উৎস নহয় নহয় বুলি কৈছে চোৱা নহয় এইটো নিউক্লিয়ৰ শক্তি যে জীৱভৰ বুলি ক'লে আমি মই কৈছোঁ উদ্ভিদ আৰু প্ৰাণীৰ পৰা আহৰণ কৰা যিবিলাক ইন্ধন যে খৰিও জীৱভৰ হয় গোবৰ গেছো হয় কয়লাও হয় ঠিক আছে এইবিলাক হৈছে জীৱভৰ কিন্তু নিউক্লিয় শক্তি কিন্তু জীৱভৰ নহয় ঠিক আছে তাৰপিছত তিনি নম্বৰ আমি ব্যৱহাৰ কৰা শক্তিৰ সৰহসংখ্যক উৎস শক্তি হ'ল সঞ্চিত সৌৰশক্তি তলৰ কণ্ঠ সৌৰ শক্তিৰ আধাৰিত নহয় এইটো হৈছে নিউক্লীয় শক্তি যিটো সৌৰ শক্তিৰ আধাৰিত নহয় নিউক্লিয় শক্তিটো কি নিউক্লিয় সংযোজন বা বিয়োজনৰ ফলতহে আমি নিউক্লীয় শক্তি পাব পাৰি আৰু নিউক্লীয় শক্তি তোমালোকে সুবিধা অসুবিধাটো কিন্তু চাবা আৰু সৌৰ শক্তিৰ সুবিধা অসুবিধা চাবা এই দুটা এটা কিন্তু কাহিব ইয়াত শক্তিৰ পদক্ষ উৎস হিচাপে জীৱৰ শক্তি আৰু সৰু শক্তিৰ তুলনা চোৱা জীৱ্যৰ যিটো শক্তি জীৱ্যৰ যিটো শক্তি কি দি আছে জীৱাশ্ম ইন্ধন চোৱা জীৱাশ্ম ইন্ধন আৰু সৌৰ শক্তি চৰি জীৱাশ্ম ইন্ধনটো হৈছে তোমাৰ অনবীকৰণযোগ্য শক্তিৰ উৎস আৰু সৌৰ শক্তিটো হৈছে কি তোমাৰ নবীকৰণযোগ্য শক্তিৰ উৎস এইটো পাৰ্থক্য হৈ গ'ল তাৰপিছত শক্তিৰ উৎস হিচাপে জীৱ উৎপাদক জলবিদ্যুতৰ তুলনা চোৱা জীৱ উৎপাদক কি ইয়াতে কি তোমাৰ যিটো জীৱভৰৰ কথা কৈছে চ' জীৱ ভৰ আৰু জল উৎপাদক এইটো কি তোমাৰ জীৱভৰ যিটো আছে এইটো তোমাৰ জীৱ ভৰ আৰু জলবিদ্যুতৰ ইয়াতে পাৰ্থক্য দিছে পাৰ্থক্যৰ ক্ষেত্ৰত পাৰ্থক্যৰ ক্ষেত্ৰত তুমি ক'ব পাৰা যে যিটো জীৱ ভৰ জীৱ ভৰ আমি সহজে পাব পাৰি কিন্তু জলবিদ্যুৎ আমি সহজেই পাব নোৱাৰি জীৱ ভৰত অধিক তোমাৰ কম খৰচ কৰিলে আমি পাব পাৰি কিন্তু জলবিদ্যুতৰ ক্ষেত্ৰত আমি অধিক খৰচ কৰিব লাগে এই ব্যয়বহুল চ' এই দুটা পাৰ্থক্য তুমি লিখি দিবা তাৰপিছত তলত দি উৎকমৰ শক্তি আহাৰ সীমাবদ্ধতে ইয়াতে বতাহ তৰংগ জোৱাৰ ভাতা এইবিলাকৰ তুমি এটা এটাকে সীমাবদ্ধতে ইয়াতে বতাহৰ ক্ষেত্ৰত চোৱা য'ত কি তোমাৰ ফিফটিন কিলোমিটাৰ পাৰ আৱাৰ গতি থকা অঞ্চলতহে আমি তেনেকুৱা বতাহৰ পৰাই আমি বায়ু শক্তিৰ জৰিয়তে আমি যান্ত্ৰিক বৈদ্যুতিক শক্তি আমি পাব পাৰি যিকে সকলো ঠাইতে এই কি সম্ভৱ নহয় এই কি ব্যয়বহুল হয় ঠিক আছে তৰংগ আৰু জোৱাৰ ভাতাৰ ক্ষেত্ৰতে কি ই ব্যয়বহুল আৰু ইয়াকে ইয়াত শক্তি উৎপাদনৰ পৰিমাণটো কম চ' এই তিনিওটাৰ ক্ষেত্ৰত তোমালোকে এটা এটাকৈ পাৰ্থক্য তুমি তোমাৰ সীমাবদ্ধতা লিখিব লাগিব তাৰপিছত কি কি আধাৰত শক্তিৰ উৎস ইয়াতে নৱীকৰণ অনবীকৰণ খৰিষ্ঠু অখয়িষ্ঠ অলপ আগত যিটো আলোচনা কৰিলোঁ তাৰপিছত চোৱা আঠ নম্বৰ কুৱেশ্যনটো এটা আদৰ্শ শক্তিৰ উৎসৰ গুণসমূহ কি দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ দিছ ইয়াৰ তোমালোকে চোৱা এইটো টু মাৰ্কছৰ কুৱেশ্যন কিন্তু আহিব পাৰে এই কুৱেশ্যনটো ঠিক আছে মই প্ৰথমতে এইটো আলোচনা কৰিছোঁ খালী এই গুণসমূহ তোমালোকে লিখি দিব লাগিব যে আদৰ্শ শক্তিৰ উৎস হ'বলৈ তলত দিয়া কিছুমান গুণ থাকিব লাগিব এই কি কেলৰিমান বেছি হ'ব লাগিব তাৰপিছত ইয়াৰ মৃত্যু ব্যয় হ'ব লাগিব ই বায়ু প্ৰদূষণ কৰিব নোৱাৰিব ই পৰিবহণ সহসাধ্য হ'ব লাগিব এইবিলাক তুমি লিখি দিবা দুই নম্বৰ কুৱেশ্যনটো দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন সৰু চুলে ব্যৱহাৰৰ সুবিধা আৰু অসুবিধা চ' সৰু চোলাত কি তোমাৰ ইয়াতে সুবিধাটো কি সৰু চোলাৰ সুবিধাটো এইটোৱেই ই বায়ু প্ৰদূষণ নকৰে আৰু ইয়াত যিটো প্ৰস্তুত কৰা খাদ্য সুস্বাদু হয় অসুবিধা কি সৰু চোলা আমি ডাৱৰীয়া দিনত ইয়াক আমি ব্যৱহাৰ কৰিব নোৱাৰি ঠিক আছে এইবিলাক কিছুমান অসুবিধাও আছে তাৰপিছত চোৱা পৰিৱেশৰ ওপৰত শক্তিৰ বৰ্ধিত চাহিদাৰ প্ৰভাৱ কি শক্তিৰ ব্যয় হ্ৰাস কৰিবলৈ তুমি কি কি পৰামৰ্শ আগবঢ়াবা চ' এই যিটো কুৱেশ্বিন পৰিৱেশৰ ওপৰত শক্তিৰ বৰ্ধিত চাহিদাৰ প্ৰভাৱ কি আৰু ইয়াতে চব প্ৰভাৱটোতো থাকিব কাৰণ আমি ব্যৱহাৰ কৰা বেছিভাগ শক্তিৰ উৎস হৈছে অনবীকৰণযোগ্য শক্তিৰ উৎস যেনেকৈ জীৱাশ্ম ইন্ধন চ' এইবিলাক দহনৰ ফলত কি বায়ু প্ৰদূষণ হৈছে বায়ু প্ৰদূষণৰ ফলত কি ইয়াতে অম্লবৃষ্টিৰ সৃষ্টি হৈছে গোলকীয় উত্তাপ বাঢ়ি গৈছে তোমাৰ ওজন স্তৰৰ অৱক্ষ হৈছে এই গোটেইখিনি তোমাৰ পৰিৱেশৰ ওপৰত প্ৰভাৱ পৰিছে ঠিক আছে বৰ্ধিজু চাহিদাৰ ফলতে বেছিকৈ জীৱাশ্ম ইন্ধন দহন হৈছে আৰু পৰিৱেশৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিছে কিন্তু এই বৰ্দি চাহিদাই হ্ৰাস কৰিবলৈ কি কি পৰামৰ্শ দিব পাৰি যেনেকৈ নবীকৰণযোগ্য শক্তিৰ উৎস ব্যৱহাৰ কম কৰি যিবিলাক অনবীকৰণযোগ্য শক্তিৰ উৎস ব্যৱহাৰ কমাই নবীকৰণযোগ্য শক্তিৰ উৎস ব্যৱহাৰ বেছি কৰিব লাগে যেনেকুৱা কয়লা পেট্ৰলিয়াম প্ৰাকৃতিক গেছ এইবিলাক ব্যৱহাৰ কমাই সৌৰ শক্তি বেছিকৈ ব্যৱহাৰ কৰিব লাগে অ'কে আৰু তোমালোক আৰু কিছুমান এনেকুৱা ক্ষেত্ৰত অপ্ৰয়োজনীয় অৱস্থাত জীৱাশ্ম ইন্ধনৰ ব্যৱহাৰ কমকৈ কৰিব লাগে যেনে ঘৰৰ পৰা ওলাই যোৱা সময়ত লাইটৰ ছুইচ বন্ধ কৰিব লাগে ঠিক আছে এনেকুৱা কিছুমান তুমি পৰামৰ্শ ইয়াতে আগবঢ়াব লাগিব যিটো আগবঢ়ালে এই কুৱেশ্বিনটোৰ আনচাৰ তোমালোকৰ হৈ যাব এতিয়া চোৱা এই যি যিটো এইটো চেপ্টাৰত যিকেইটা কুৱেশ্বিন আমি আলোচনা কৰিলোঁ ইয়াৰ উপৰিও আন বহুতো কুৱেশ্যন আছে তোমালোকে এবাৰ গোটেই চেপ্টাৰটো ভালদৰে ভালকৈ চাবা তো আজিৰ চেপ্টাৰত যি চাৰি মাৰ্ক আছে চাৰি মাৰ্ক ভেৰি ইজি আছে তোমালোকে চাবা অনুশীলনীৰ এটা এম চি কিউ তাৰ পৰাই আহিব আৰু এটা এম চি কিউ তোমাৰ বেলেগকৈ আহিব চ' তোমালোকে মেইন বুকছটো অলপ ভালকৈ ফ'ল' কৰা আৰু ফুল চেপ্টাৰৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত ভিডিঅ' লিংক দি আছে তাৰপৰা তোমালোকে চাই ল'বা যদি প্ৰয়োজন অনুভৱ কৰা চ' আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ থেংক ইউ ভেৰি মাছ